গাইছ গাইছ আজি আপোনালোকক ক'ম মোৰ লগত হোৱা এটা ঘটনাৰ কথা মানে ঘটনাটো আজি ৰাতিপুৱাৰ হয় ত' কি হ'ল মানে ঘটনাটো হ'ল যে কি মই মানে নতুনকৈ মোবাইল এটা লৈছিলোঁ দেই আৰু সেই নতুন মোবাইলটোতে মানে মই মানুহ এজনৰ লগত ইম্পৰ্টেণ্ট কথা এটা পাতি আছিলোঁ আৰু কথাটো পাতি থাকোঁতেই মোৰ লাগিলে নহয় এষ কৰিব মানে হাগা লাগিলে আৰু মই মানে মোবাইলটো লৈ পিনি টয়লেট গ'লোঁগৈ মানে লেট্ৰিন গ'লোগৈ আৰু লেট্ৰিন গ'লোগৈ মোবাইলটো লৈ আৰু লেট্ৰিনত এষ কৰি কৰি মানে কথা পাতি আছোঁ আৰু আৰু সেইটো সময়তে কি হ'ল মোৰ হাতৰ পৰা মোবাইলটো পিছলি গৈ এ টয়লেটৰ গাঁতত সোমাই গ'ল মানে লেটিনৰ গাঁতত সোমাই গ'ল মোৰ মানে এনেকুৱা বেয়া লাগিছে মই ভাবিছোঁ আৰু মোৰ মোবাইলটো গ'ল আৰু চেচ আৰু মোৰ এনেকুৱা বেয়া লাগিছে মানে নতুনকৈ মোবাইলটো কিনিছোঁ আৰু কিনা দুদিন হৈছিলেহে ত' মোবাইলটো লেটিনৰ গাঁতত পৰি গ'ল গোটেই কিবাকিবি সোমাই মেলি আৰু লে মোবাইলটো চেচ আৰু বেয়া হ'ল আৰু তো দুখ মানে মই লেট্ৰিনতে বহি আছোঁ আৰু মানে টয়লেটতে দুখ মানে বহি আছোঁ আৰু সেইটো সময়তে গাইছ আপোনালোকে বিশ্বাস নকৰিব সেইটো সময়তে টয়লেট দেৱী মানে লেট্ৰিন দেৱী উদ্ভৱ হৈ গ'ল নহয় ত' লেটিন দেৱী উদ্ভৱ হৈ গ'ল লেটিন দেৱীয়ে মোক কৈছে হে বালক তুমি কিয় মন মাৰি বহি আছা ত' তেতিয়া মই লেটিন দেৱীক কৈছোঁ আৰু মোৰ মই নতুনকৈ মোবাইল এটা লৈছিলোঁ আৰু মোবাইলটোত মই ইম্পৰ্টেণ্ট কথা এটা পাতি আছিলোঁ কথা পাতি থাকোঁতে কি হ'ল মোৰ হাতৰ পৰা মোবাইলটো পিছলি পিছলি পিনি টয়লেটত মানে লেটিনৰ গাঁতত সোমাই গ'ল সেই বুলি ক'লোঁ ত' টয়লেট দেৱীয়ে মোক কৈছে বালক তুমি চিন্তা নকৰিবা এক মিনিট পিছত মই আকৌ তোমাৰ ওচৰলৈ আহিছোঁ এনেকৈ মানে টয়লেটৰ গাঁতত মানে লেটিনৰ গাঁতত সোমাই গ'ল টয়লেট দেৱী টয়লেটৰ ভিতৰত সোমাই গ'ল আৰু এক মিনিটমানৰ পাছত আকৌ টয়লেট দেৱী উদ্ভৱ হৈ গ'ল মানে লেট্ৰিন দেৱী আকৌ উদ্ভৱ হৈ গ'ল আৰু তেতিয়া হাতত লৈ আহিছে এটা মানে সোণৰ নিচিনা চিকচিকাই থকা মোবাইল আৰু সোণৰ নিচিনা মোবাইলটো আনি পিনি মোক দি পিনি এনেকৈ কৈছে আৰু ল বালক এইটো তোৰ মোবাইল ল দুখ মনে বহি নাথাকিবি এতিয়া ঘৰ যাওঁ বুলি কৈছে তো মই সোণৰ নিচিনা মোবাইলটো দেখি পিনি মোৰ মানে মনত এই খৰিকটি আৰু কোঠা সাধুটো যে সেইটো মোৰ মনলৈ আহিলে মানে মই যদি সোণৰ নিচিনা মোবাইলটো দেখি পিনি এইটো মোৰ মোবাইল বুলি মই টয়লেট দেৱীক কৈ দিওঁ টয়লেট দেৱীয়ে মোক লোভীয়া বুলি ভাবিব এনেকৈ মানে ভাবি পিনি মই টইলেট দেৱীক মই কৈছোঁ আৰু বোলো টইলেট দেৱী এইটো মোৰ মোবাইল নহয় এইটো সোণৰ নিচিনা মোবাইলটো দেখিবলৈ মোৰ মোবাইলটো সোণৰ নিচিনা মোৰ মোবাইল নাছিলে মোক মোৰ মোবাইলটোহে লাগে এনেকৈ কৈছোঁ আৰু তেতিয়া টয়লেট দেৱীয়ে মানে খঙত জ্বলিপকি মোক কৈছে মূৰ্খ বালক এইটো তোৰেই মোবাইল লেটিনৰ গাঁতত পৰি যোৱাৰ কাৰণে কালাৰটো সোণৰ নিচিনা হৈ গ'ল শু ল ধুই লবি এইটো ৱাটাৰপ্ৰুফৰ হয় একো নহয় বেয়া নাই হোৱা তোৰ মোবাইল ইউজ কৰিব পাৰিবি আকৌ বুলি কৈছে মানে গাইজ মই বৈদ্য লাজ পাইছোঁ টয়লেট দেৱী ওচৰত